হেল্ল' এভৰিওৱান, সকলোকে স্বাগতম জনাইছোঁ জীৱনৰ ৰংবোৰৰ অন্য এটি ভিডিঅ'লৈ। আশা কৰোঁ সকলো ভালেই আছে। আৰু আজি আপোনালোকক দিম মই এটা ৰেচিপি, হয়তো বহুতেই জানে বা বনাই খাইছেও, যিটো বনাবলৈ খুবেই সহজ, খুব কম সময়তে হৈ যায় আৰু খাবলৈ খুবেই সোৱাদ লগা হয়। সেইটো হৈছে লাই শাকৰ ঠাৰিৰ পৰা বনোৱা এটা ৰেচিপি মই আজি বনাইছোঁ আৰু ভিডিঅ'টো শ্বুট কৰি থৈছোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰিবৰ কাৰণে। আৰু যদি আপোনালোকে খোৱা নাই, এবাৰ খাই চাব, নিশ্চয় ভাল পাব। ৰেচিপিটো যদি ভাল লাগে তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব, আৰু আৰু যদি মোৰ চেনেলটো চাই ভাল লাগে তেনেহ'লে ছাবস্ক্ৰাইব কৰিব। এতিয়া ব'লক ৰেচিপিটোৰ মাজলৈ আগবাঢ়ো। প্ৰথমতে মই কি কি লৈছোঁ দেখুৱাই দিব বিচাৰিছোঁ। এয়া লাই শাকৰ ঠাৰিখিনি মই ধুনীয়াকৈ মিডিয়াম চাইজত কাটি পেলাই ধুই থৈছোঁ আৰু অকণমান পাত থকাকৈ লৈছোঁ, একেবাৰে চুচি পেলোৱা নাই, অকণমান পাতৰ সৈতে লৈছোঁ। আৰু লাই শাকখিনি মই দেখুৱাই দিছোঁ, এয়া দেখিছেনে, এই লাই শাকখিনিৰ যিটো গুড়ি থাকে অকণমান টাইট টাইট, মানে ঠাৰিবিলাক সেইখিনি এৰুৱাই লৈছোঁ। জানে বাৰু, এইটো সাধাৰণ কথা, জনা কথাই হয়, কিন্তু নতুন শিকাৰুসকলে নাজানিব পাৰে যে, সেইকাৰণে কৈ দিছোঁ। এতিয়া এইখিনি মই ধুনীয়াকৈ ধুই লৈছোঁ আৰু এয়া দেখিছেনে, মই এনেকুৱা কোমলীয়া পাতখিনিও, বেছি কোমলীয়া পাত নাই, দুডালমান আছিলে, সেই কোমলীয়া পাত অকণমান লগতে দি দিছোঁ। তাৰপিছত লৈছোঁ এফালে এয়া মই সৰিয়হ, সৰিয়হখিনি মই ধুনীয়াকৈ ধুই পেলাই এয়া ভিনেগাৰত তিয়াই থৈছিলোঁ। মই কালি গোটেই ৰাতিটোৱে তিয়াই থৈছোঁ ভিনেগাৰত, আৰু লগত অকণমান নিমখ দি দিছোঁ, মানে ভিনেগাৰ আৰু নিমখ দি পেলাই তিয়ালে সৰিয়হৰ তিতা ভাৱটো নাথাকে, বা ভিনেগাৰ নাথাকিলে আপোনালোকে নেমুও চেপি থ'ব পাৰে। লগত লৈছোঁ মিডিয়াম চাইজৰ এটা বিলাহী, দুটা কেঁচা জলকীয়া, আদা নহৰু অকণমান খুন্দি লৈছোঁ আৰু এয়া পিঁয়াজ। এতিয়া প্ৰথমতে মই এই ভিনেগাৰৰ পৰা টুকি পেলাই সৰিয়হখিনি মিক্সিত ধুনীয়াকৈ পিচি ল'ম। আৰু এয়া দেখিছেনে, মই সৰিয়হখিনি ধুনীয়াকৈ পিচি ল'লোঁ। সৰিয়হখিনি পিচোঁতেও মই অকণমান নিমখ দি দিছোঁ আৰু অকণমান এচামুচমান পানী দি দিছোঁ, কিন্তু ভিনেগাৰৰ পৰা টুকি ল'ব লাগিব। আৰু এইখিনি সৰিয়হ মোৰ বেছি হৈছে, মই একেবাৰতে মানে বেছিকৈ পিচি থৈ দিওঁ। ইয়াৰ পৰা যিমানখিনি আজিৰ ৰেচিপিটোত লাগে মই ল'ম, বাকীখিনি ফ্ৰিজত ভৰাই থ'ম, বেলেগ বেলেগ ৰেচিপি বনাওঁতে দি থাকিব পাৰি, বেয়া নহয়। আৰু এইফালে এয়া মই কেৰাহীত তেল গৰম কৰিছোঁ আৰু এয়া তেল গৰম হৈ গ'ল। গৰম হৈ গ'লত মই কাটি ৰখা পিঁয়াজকণ দি দিছোঁ, পিঁয়াজখিনি অকণমান ভাজি ল'ম। আৰু ভাজি হৈ গ'লত এয়া মই খুন্দি ৰখা আদা নহৰুকণ দি দিছোঁ, আদা নহৰুকণ দিও মই জাষ্ট অকণমান ভাজি ল'ম। এতিয়া দি দিছোঁ এয়া ফালি ৰখা জলকীয়া দুটা, জলকীয়া দুটাও জাষ্ট অকণমান ভাজি ল'ম। ভাজি পেলাই এয়া মই দি দিছোঁ কাটি ৰখা লাই শাকৰ ঠাৰিখিনি, ঠাৰিখিনি দি পেলাই মই অকণমান লৰাই ল'ম। লৰাই পেলাই তাতে এয়া দি দিছোঁ মই জোখমতে নিমখ, নিমখটো অকণমান কমকৈ দিছোঁ, দৰকাৰ হ'লে আকৌ পাছত দিম। আৰু দি দিছোঁ অকণমান হালধি, দি পেলাই অকণমান এইখিনি মিক্স কৰি ল'ম। মিক্স কৰি পেলাই ঢাকোনখন লগাই দিম আৰু এনেকৈ কম জুইত সিজি থাকিবলৈ দিম, মাজে মাজে লৰাই থাকিম। মাজতে দুবাৰমান লৰাই ল'লোঁ। এতিয়া এয়া লাই শাকৰ ঠাৰিখিনি অকণমান সিজি গৈছে, এইখিনি সময়তে মই কাটি ৰখা বিলাহীকণ দি দিছোঁ। বিলাহীকণ দি পেলাই অকণমান মিক্স কৰি দিম। মিক্স কৰি পেলাই আকৌ এয়া ঢাকোনখন লগাই পেলাই কম জুইতে সিজি থাকিবলৈ দিম, মাজে মাজে আকৌ আগৰ নিচিনাকৈ লৰাই থাকিম। আৰু এয়া মই 10 মিনিটমানৰ পাছত চেক কৰি চাইছোঁ, মাজে মাজে দুবাৰ তিনিবাৰ লৰাই দিছিলোঁ। আৰু এতিয়া এয়া দেখিছেনে, লাহে লাহে বিলাহীখিনি অকণমান গলিবলৈ আৰম্ভ কৰিছে। এইখিনি সময়তে মই পিচি ৰখা সৰিয়হৰ পেষ্টটো দিম। মই এয়া 1 চামুচ লৈছোঁ আৰু অকণমান দি দিম, বেছি নিদিওঁ, মানে 2 চামুচ নিদিওঁ, 1 চামুচ আৰু অকণমান দি দিছোঁ। বাকীখিনি মই ষ্ট'ৰ কৰি ৰাখি থ'ম ফ্ৰিজত, যেতিয়াই দৰকাৰ হয় তেতিয়াই বেলেগ বেলেগ কিবা বনালে দি দিব পাৰিম। আৰু এতিয়া সৰিয়হখিনি জাষ্ট মই অকণমানহে ইয়াত এনেকৈ মিক্স কৰি দিম, বেছি সময় ভাজি নাথাকোঁ, কাৰণ সৰিয়হ যদি বেছিকৈ ভাজি থকা হয় তেতিয়া তিতা হৈ যায়, সেইকাৰণে মই অকণমান জাষ্ট ভাজি ল'লোঁ। অকণমান সময় 2 মিনিটমান ঢাকোনখন দি থৈ দিম, বেছি দেৰি নথওঁ। তাৰপিছত ইয়াত মই পানী দিম। এতিয়া 2 মিনিটমানৰ পাছত ঢাকনিখন উদঙাই দিছোঁ আৰু জোখমতে পানী দিম। একেবাৰতে বহুত বেছিকৈ নিদিওঁ, একেবাৰতে বেছিকৈ দিলে আঞ্জাখন খাবলৈ ভাল নহয়। এতিয়া অকণমান সৰিয়হখিনি পানীৰ লগত সিজিবৰ কাৰণে মই ঢাকনিখন দি দিম।
আৰু এতিয়া আকৌ 5 মিনিটমানৰ পাছত মই ঢাকনিখন গুচাই চাইছোঁ, এয়া দেখিছেনে ধুনীয়াকৈ উতলি গৈছে। কিন্তু ইয়াতে মই আৰু অকণমান পানী দি দিম, যিহেতু মোৰ কম হোৱা যেন লাগিছে, বহুত বেছিও পানী দিব নালাগে। এয়া অকণমান আৰু মোৰ জোখত পানী দি দিলোঁ, আৰু নিমখটো যিহেতু মই আগতে কমকৈ দিছিলোঁ সেইকাৰণে আৰু অকণমান দিব লাগিব। আৰু অকণমান জোখমতে নিমখ দি দিলোঁ, দি পেলাই বছ হৈয়ে যাব, আৰু বেছি টাইম নাই। এইখিনি আকৌ অকণমান উতলিবলৈ দিম, অকণমান উতল এটা আহিলে নমাই থ'ব পাৰিম আৰু হৈ যাব। বহুত বেছি সময় নালাগে, একদম কম সময়তে হৈ যায়, কিন্তু একদম গৰমে গৰমে খাবলৈ বিৰাটেই টেষ্টি লাগে। আৰু এই আঞ্জাখন উতলি থাকোঁতে একেবাৰে শেষত মই এটা আকৌ কেঁচা জলকীয়া মাজেৰে ফালি পেলাই দি দিছোঁ, বাছ হৈ যাব আৰু এতিয়া অকণমান উতলিলেই। আৰু এয়া দেখিছেনে একদম ধুনীয়াকৈ উতলি গ'ল, সৰিয়হখিনিও সিজি গ'ল। মোৰ এয়া লাই শাকৰ ঠাৰিৰ চৰচৰি, চৰচৰি বুলি কয় আচলতে, চৰচৰি ৰেডি হৈ গ'ল। গৰম ভাতৰ লগত ইয়াৰ সোৱাদ ল'ব, খুবেই ভাল লাগে খাবলৈ। বাছ হৈ গ'ল, আপোনালোকক মই এতিয়া বাটিত উলিয়াই দেখুৱাম। আৰু এয়া খাবলৈ বাটিত উলিওৱাৰ আগতে মই দি দিছোঁ ওপৰৰ পৰা অকণমান কেঁচা মিঠাতেল, আৰু কেঁচা মিঠাতেলকণ দি পেলাই অকণমান সময় মই ঢাকি থৈ দিম, লৰাই নিদিওঁ। তেতিয়া মানে কেঁচা মিঠাতেলৰ বহুত ধুনীয়া গোন্ধ এটা এই চব্জিখনত সোমাই যায়। আৰু এয়া মই বাটিত আপোনালোকক উলিয়াই দেখুৱাইছোঁ, মোৰ একদম লাই শাকৰ ঠাৰিৰ চৰচৰি ৰেডি হৈ গ'ল। আপোনালোকে গৰম ভাতৰ লগত একদম গৰমে গৰমে খাব, খুবেই সোৱাদ পাব খাই। আশা কৰোঁ আজিৰ ৰেচিপিটো চাই আপোনালোকে ভাল পালে। লগ পাম অন্য এটি ভিডিঅ'ত, আজিলৈ আহোঁ, বাই বাই।